দিগর অভিমুখে অগ্নি পরীক্ষা হব আজি। দেব দানবর দেবতার অমরাবতী স্বাক্ষরতে পরিণত করি উড়ুয়াব লাগিব দানবর বিজয় পতাকা। হৃদয়ের স্তরে স্তরে প্রতি ধমনীতে তৃষ্ণ পাহেমর প্রবল বেগরে মহকাল জরু যজ্ঞজন প্রতি দ্বন্দ্বমর। যুবরাজ দানবর প্রচন্ড বিক্রমর কাঙ্ক্ষ হব দেবগণ এটি পলকতে কাহিলাই হিন্দার হিন্দক্ত কাহিলাই স্বর্গর রাজ হিংসখন দানবর প্রত্যেক হেরাই রণভূমি গরি কম্পমান এ খুয়াব জগতত দানবর শক্তি কিমান। ধন্য ধন্য মোর সেনাপতি, ধন্য মোর দানব বাহিনী বাধা দি রাখিব কোনে দানবর দুর্জয় শকতে জ্বলিব জ্বলিব প্রবল বেগেরে অগ্নিশিখা। ভস্মহব দেবপুরে ভস্মহব নিজয় পুরন্দর। আরে দেবতা দেবতাধীন হাসি থোৱা কামনা মনৰ দেৱতাৰ তপ্ত ৰক্তৰে কৰিম কৰিম পুৰাণ। আৰু তাৰে নিমিত্তে সৌজননীয়ে হাতত মুক্ত লৈ বাৰে বাৰে মোক কৰে আশীৰ্বাদ, বাৰে বাৰে মোক কৰে আশীৰ্বাদ। বীর পুত্র হিরণাক্ষ লোৱা লোৱা এই মুক্ত জননীৰ আশীষ নিৰ্মালী। পুত্ৰ জ্বলিছে আগ্নেয়গিৰি আজি দৈত্য শক্তি নায়িকাৰ পৰিত্ৰাণ আজি। যোৱা পুত্ৰ আগবাঢ়ি যোৱা, নকৰিবা ল'ব সংশয়। পাপ হওক পুণ্য হওক নালাগে ভাবিব, তিলোক বিজয় তুমি মহাশক্তিমান। জননী নকৰিবা অলপ সন্দেহ। জীৱান দেৱকুল ধ্বংস কৰি দেখুৱাম জগতক কত শক্তি ধৰে দিতিৰ নন্দনে। মোকাই আহ্বান কৰি সৈন্যগণে কৰিছে ধৰি বলা বলা মাতৃ দিয়া দেখুৱাই বলা বলা মাতৃ দিয়া দিয়া দেখুৱাই কেনি কেনি আছে সেই দেৱতাৰ অভেদ্য। বলা বলা পুত্ৰ দেৱ মাতা গৰ্বিত অতিথি আজি হ'ব নিশ্চয় নিৰ্মূল। নয়ন শান্ত হ'ব দেখিছেই বিশ্ববিদ্যাপন। বলা বলা পুত্ৰ আগবাঢ়ি বলা। আরে যুদ্ধ যাত্রা করি
পিতা গিরগিতে আরে হেন জানি নরলুকে এলিয়ানো যাব আরে পাক কথা রূপরাগি ফুলারা সেইটা চাও কাঠলিতা পিতা গিরগিতে আজি মই পৰম আনন্দ ধন্য ধন্য হলেই দ্বিতীয় জনম দেৱ মেষ মহাযজ্ঞ কৰি এজন প্ৰতিহিংসাৰ জীয়া জুই অন্তৰত ৰাখি দানৱক উত্তেজিত কৰি সতিনী স্বৰ্গময় কৰিম নিৰ্মূল আই পুনৰ আহিলাই ঠাই পুত্ৰ আই আচৰিত হৈছা কিয় নহ মাতৃ আচৰিতে কোনো কথাতেই পুৰা মাতৃ দেৱকল ধ্বংস কৰি দেখুৱাম জগতক কত শক্তি ধৰে হীৰা লক্ষ্মীৰে চাই থাক মাতৃ তুমি সুদূৰৰ পৰা তিৰোতাৰে দেৱকুল ধ্বংস কৰি প্ৰৱেশ হিচাপৰ দৰত বাহিনী চাই থাক মাতৃ সুদূৰৰ পৰা তিৰোতাৰে পুত্ৰই তোমাৰ ধ্বংস কৰি দেৱকুল দানৱৰ বিজয় ধ্বজা উৰুৱাই কৰে ভগৱান মণ্ডল অকল সিমানেই নোহে পুত্ৰ লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ পুত্ৰ অদিতিৰ সোণৰ সংসাৰ মুহূৰ্ততেই ভস্মীভূত কৰি পথৰ ভিক্ষাৰী সাজি খেলিব তুৰন্তে সকলো দেৱতাক স্বৰ্গৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব কামনা দিতি তেতিয়াহে পূৰ্ণ হ'ব কামনা দিতি তেতিয়াহে পূৰ্ণ হ'ব কামনা দিতি প্ৰতিহিংসাৰ দাবানল জ্বলিব ভীষণ কুণ্ড হ'ব দেৱ পুৰে কুণ্ড হ'ব দেৱতাৰ মণ্ডল কাৰণ তাৰ পাছত ইন্দ্ৰাণী খচি বলেৰে কৰি ল'ম অৰ্ধাংগিনী মোৰ
স্বর্গৰ ৰম্ভা মেনকা তিলোত্তমা মোৰ বিলাস বিলাস কামিনী মোৰ বিলাস কামিনী মহকল মহকল শুভক্ষণ সপিশৌচৰ জননীৰ আশীৰ্বাদ জ্বলন্ত পতিৰ পেৰে সাৰ সাৰ খাৰ কৰা সকলোকে কুল বৰুৱা পেৰাভাৰীৰ নিবাসী তেখেতে 200 টকা আৰু সমূহ ভাও ভাৱৰীয়াৰ অভিনয়ত মুগ্ধ হৈ পেৰাভাৰী গাঁৱৰ গাঁওৰক্ষী বাহিনীৰ তৰফৰ পৰা নগদ 500 টকা পুৰস্কাৰ হিচাপে আগবঢ়াইছে আমি সমূহ দাতাৰ দান ধন্যবাদেৰে গ্ৰহণ কৰিছোঁ লগতে তেখেতসকলৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনাৰে পৰম পিতা পৰমেশ্বৰৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনাইছোঁ ধন্যবাদ আচৰিত অতি আচৰিত লক্ষ লক্ষ দেৱসেনানীয়ে নোৱাৰিলে বাধা দিব দুৰ্জয় শত্ৰু দেৱৰ অলংঘ দুৰ্গ কৰি অতিক্ৰম আক্ৰমিছে অমৰাৱতী দানৱ সেনাই এতিয়াও বাকী আছে বৰুণ পৱন আৰু এতিয়াও বাকী আছে বিশ্বকৰ্মা বিক্ৰমী দেৱতা বৰুণ অযথা পলম নকৰে হীৰা বেষ্টে পৌত্ৰবল হানি নিৰ্বাপ্ত কৰে দানৱৰ প্ৰচণ্ড গিনি বৰে বলিয়ান হৈ ধৃতিৰ নন্দনে আজি পৰেৰ জ্বলাইছে আপুনি অগ্নিদেৱ দানৱৰ প্ৰদানত হৈ দেৱতাৰ ৰম্য কৰি আজি দহিছে নিজেই তেন্তে আৰু বিলম্বৰ নাই প্ৰয়োজন সাজা সাজা হবে সমৰ সাজাৰে হিৰণাক্ষ হিৰণ্য পক্ষীপু আৰু যত আছে জগতৰ মংগলে সকলোকে কৰা নিৰ্মূল শুনা দেৱগণ প্ৰথমতে দেৱৰূপী হিৰণ্যক্ষ নিধনৰ বাবে হোৱা গ্ৰহণ সাজু হোৱা দেৱগণে সাজু হোৱা সকলো অস্ত হস্ত ধৰি সভা পলয়ৰ নিবৃত্ত ৰূপ ধৰি অতিকালে দুদন্ত দানৱ ভয়নাই বিশ্বকৰ্মা হস্ত হস্ত কৰিছে ধৰক আহিলেও লক্ষ লক্ষ প্ৰেৰিত নোৱাৰ হাৰিব আছে ৰণৰ পৰা ৰমণীৰ আচলেৰে মুখ লুকুৱাই কত খাই দেৱা কিবা হেতু নষ্ট কৰি অভেদ্য দেৱাল চোৰৰ দৰে আক্ৰমিছে অমৰাৱতীপুৰ ক কি শিক্ষা লাগে তোকে নকৰি পলাম দেৱতাৰ চৰতে শিক্ষা সঁচাকৈ সঁচাকৈ চৰত আছে এটি শিক্ষা মোৰ অযাচিতে কৰিবিনে পূৰণ নকৰি পলাম প্ৰাণ ভিক্ষাৰ বাহিৰে যিহকে বিচাৰ তই দিল মই দানৱে কদাপিতো দেৱতাৰ ওচৰত প্ৰাণ ভিক্ষা নকৰে যদি শক্তি আছে তহঁতৰ ৰণ ভিক্ষা দেৱক ৰণ ভিক্ষা দে ৰণ তৃষ্ণা দূৰ হলে নিশ্চয় দিব লাগিব দেৱান্দ্ৰেৰে
শশী অতি অসহ্য এনে বাক্য পুনৰবাৰ কৰি উচ্চাৰণ নামাতিবি নিজে তই নিজৰ মৰণ কি চাই আছে দেৱগণ বিশ্বৰ কণ্ঠকে দুৰন্ত দৈত্যকে বধ কৰি ততালিকে দূৰ কৰা অশান্তি বিশ্বৰ মহাকাল ধ্বংস কৰে দুৰ্বলীৰ দলক পদভরে বসুমতী কম্পে ধরা দেব পুরন্দর দরবার শক্তিতে কাপুরুষ দেবতা কি তোরে তোরসে পলায়ন এনে শক্তি লয়ে দেবতা দেবতা বলে প্রবঞ্চনা করে নিজকেই করিস নিজের যশস্য নিজেই করিস প্রসার নালাগে মুখর কথা বিশ্বদ্রোহী ভাতৃদ্রোহী দিতের নন্দন জানো এই ফাল দরে কি দরে পুত্র লাভে করিলে দিতিয়ে বেশ্যার পবিত্রি ধরি কাল সন্ধিয়াত কামিনী মোহিনী সাজে যাদুর প্রভাবত বসিছিল কাশ্যপরে নির্জন কারণ আর তার ফলস্বরূপে জগতৰ ধূমকেতু ৰূপে জন্ম ললে হিৰণ্য কশিপু আৰু তই হিৰণ্যাক্ষই আগতে নিৰাপদে নাগাবি তোৰ বাবে আহিল ত্রিদশর ব্রহ্মা বিষ্ণু মহেশ্বর কৈলাসর পর নবী না পাবি স্থলতে হিরণ্যক্ষর হাতে হে মহাক্রোধে দুয়োজনে যুদ্ধ আৰম্ভিলা Hit dada kita hit hey ati dada kita hit ati hey hit hey hina dhani dadi now dhani daki dada kita hit লাগিলে গো পুরাণ দুয়ো মহাবীর আরে পদ ভরে বসুমতী কম্পে ধরা আরে লাগিলে গো পুরাণ দুয়ো হরে রাম হরি রাম হরি গুণা হরে রাম হরি রাম
মই পথৰ ভিক্ষাৰী। ধন্য ধন্য বীৰ পুত্ৰ হিৰণাক্ষ, মাতৃ ঋণ আজি তোৰ হল পৰিশোধ। পুত্ৰ দেৱ সৈন্য আজি অমৰাৱতীপুৰ হৱা সতিনী অদিতিয়ে স্বৰ্গী অৰণ্যত কৰিছে প্ৰৱেশ। ইফালে দেৱেন নাৰী হচি হাও স্বামী কৰি উন্মাদিনী হৈ শকত কাতৰ। পুত্ৰ কাষ চাপিয়া নিজ হাতে পিন্ধাই দিওঁ তোকেই বিজয় মুকুট। পুত্ৰ আশীর্বাদ বিজয় মুখতে আনন্দের মই করিল গ্রহণ, কিন্তু মাতৃ মনের কামনা মোরে নহল পুরাণ। মাতৃ তৃষ্ণায় ক্ষণে ক্ষণে মোকে করিছে অতিমাত। সমর পিলুয়াই তোমার হাতত মাত্র মোকে একুকে না ভাবিছে চাগে রণ তৃষ্ণা দূর হলে মৃত্যু আহি কাষ চাপিব হিৰণ্যাক্ষ। নাই মাতৃ তোমার নন্দনে হিরণ্যাক্ষ বীরে মৃত্যুকো না করে ভাই। যাওঁ তেন্তে পুত্ৰ মোৰ বীৰ চূড়ামণি, প্ৰাণ ভৰি মই তোক কৰিছো আশীৰ্বাদ। লগে তই বিশ্ব জয় কৰিব পাৰিবি। আৰু পুত্ৰ নিজ অভিৰুচি মতেই পাবি তই যজ্ঞ প্ৰতিদ্বন্দ্বী। জননীৰ আশীৰ্বাদ শিৰে তুলি লৈ কাহি ললো ইন্দত্তকে অতি হেলা ৰঙে। এইবাৰ মধ্য তাৰ পাছতে পাতালতে কৰিম প্ৰৱেশ। স্বৰ্গ মধ্য আকাশ পাতাল লগাম কৰি সমুদ্ৰৰ উৰ্মিমালা ভেদ কৰি প্ৰলয় গৰ্জনেৰে উত্তৰাত মই কৰিম প্ৰৱেশ। নাপাওঁ সত্যপি প্ৰতিদ্বন্দ্ব যুদ্ধ মোৰ নাহু ঘূৰি মই নিশ্চয় নাপাওঁ সত্যপি যোগ্য প্ৰতিদ্বন্দ্বী মোৰ নাহু মই নিশ্চয় এয়া মোৰ দৃঢ় প্ৰতিজ্ঞা। মহাকাল ব্যৰ্থ হল মোৰ যুদ্ধৰ অভিযান। নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব দেৱতা সকলো ভয়তে কম্পমান হৈ কৰিছে পলায়ন। তথাপিতো নাপালো মই যোগ্য
প্ৰতিদ্বন্দ্বী সত্য কথা যুৱৰাজ এইবাৰ দেৱতাই ষড়যন্ত্ৰ কৰি নাৰায়ণৰ চাপিছে ওচৰ প্ৰতিশ্ৰুতি পাইবলৈ সেই বৈকুণ্ঠপতিৰ গোপনে গোপনে আক্ৰমিব দানৱ সৈন্য মোকতো তাকেই লাগে মোকতো তাকেই লাগে যুদ্ধ কিনে যুদ্ধ মোৰেই দুৰ্জয় শপতি যুৱৰাজ গীত গাই গাই কোনোবা ইফালে আহিব লাগিছে হ'ব পাৰে শব্দ দেখি দেৱতা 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 নহয়তো দেৱ ঋষি নাৰদ দিব পাৰে তেওঁ ইচ্ছাতে সকলো বাতৰি কেৰি আছে সেই দেৱনাৰায়ণ কেৰি আছে সেই পলৰীয়া দেৱতা মহাভাগ্য আজি মোক হিৰণাক্ষী মহাভাগ্য তোমাকে বিচাৰি বিচাৰি ত্ৰিভুৱন ফুৰি আছো হাবা ধৰি খাই তেন্তে দেৱ ঋষি পালানে কিবা সংবাদ কেৰি আছে সেই দেৱতা মণ্ডলী কত আছে সেই পলৰীয়া দেৱেন্দ্ৰ কত আছে মোৰ সেই শিৰশত্ৰু দেৱনাৰায়ণ তাকেইতো ক'বলৈ আহিছো শুনা দত্তবী হিৰণাক্ষ সংক্ষেপতে নাৰায়ণ কম্পমান আজি তোমাৰ নাম কম্পমান মোৰ ভাই তোমাৰ নাম দৈৱ শক্তিহীন আজি পথৰ ভিক্ষাৰী আৰু তোমাৰ ভয়ত সকলো দেৱতাই ছত্ৰবেগ ধৰি বনে বনে কৰিছে গতিকে চিন্তা কৰি সেই পলৰীয়া দেৱতা আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় কৰিব নালাগে কিন্তু নিজ চকুৰে দেখিলো বীৰেন্দ্ৰ কেশৰী যুদ্ধ লাগে যুদ্ধ লাগে বুলি ত্ৰিভুৱন কৰিছে আৰু ক'ত হিৰণাক্ষ বুলি অবিৰাম কৰিছে দেৱতা গন্ধৰ্বকীৰ্ণ নৰ পৃথিৱীৰ হিৰণাক্ষ জীৱিত কালতে কোনে বিচাৰিছে প্ৰতিদ্বন্দ্বী যুদ্ধ আস্ফলন কৰি হিৰণাক্ষ যদি আহিছে প্ৰকৃততে মৃত্যুকে বিচাৰি তথাপিতো বলবীৰ্য দেখে না বলবীৰ্য দেখি কিন্তু তুমি ভবাৰ মতে যক্ষ ৰক্ষ না তোৰ দেৱগন্ধৰ্ব কিন্নৰ একোৱেই নহয় নাজানো কি জন্মলভী বৰা স্বৰূপে কি কলা দেৱঋষি কি কলা
বৰা নাজানো সি জন্মলবী বৰা স্বৰূপে এনেহেন মহান শক্তি কৰিছে ধাৰ সামান্য সামান্য বৰা সামান্য বৰা হয় কক্ষ বুলি অপমান কৰিছে মোৰে দুৰ্জয় শকতে নুবুজিবা ভুল তুমি মোক সামান্য বৰাশী নহয় সমুলি ৰক্ষ নাথ সকলো কামত লক্ষ্য কৰি পাতালত কৰিছে প্ৰৱেশ কি জানা পৰমা সুন্দৰী ধৰিত্ৰী পৰমা সুন্দৰী ধৰিত্ৰী নিজ অভিৰুচি মতে পত্নী ৰূপে পাব বিচাৰিছে তোমাৰ এই জীৱন আশাৰ কামিনী ধৰিত্ৰী দেৱীক পাপ খোজাখি নিজ অভিৰুচি মতে এতিয়াই ইয়াতে খুৱাই কত সেই অদম বৰা দেৱৰষী মোৰ যাব সাধ্য নাই দেখিলে এটা ভয়ংকৰ চুলি গেছি উৰি যায় ঋষি মুনি একোকেই নামানে অতিকে দুৰন্ত গতিকে কি দেৱৰষী এই পথেৰে এই পথেৰে তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ পাৰতেই পাবা তোমাৰ সমকক্ষ যোদ্ধা পথ কৰি সেই দুৰ্জয় বৰাহক শিক্ষে বিজয় হোৱা তুমি নকৰিবা বৰা কুশম তোৰ ৰণৰ হেঁপাহ বৰা এই মাত্ৰ আৰম্ভণিহে কালৰ ওপৰত জানো কোনোবাই বিজয় পায় দৈত্যবী হিৰণাক্ষ তুমি চোৱা এইবোৰ উৎঘাটন কৰি ফুৰাৰ বাবেই সকলে মোক তুতকীয়া নাৰদ বুলি কয় হে প্ৰভু ভকত বৎসল হৰি হে প্ৰভু নাৰায়ণ দিব্যযজ্ঞ পৰাস্বৰূপে ততাৰিকে আবিৰ্ভাৱ হৈ আপোন মায়েৰে দুষ্ট দৈত্যক নিধন কৰি এই ধৰিত্ৰীক কৰাশী উদ্ধাৰ আৰু ভকতক কৰাশী উদ্ধাৰ প্ৰভু কৰাশী উদ্ধাৰ তাকেহে একচিত্তে কৰিছো কামনা নাৰায়ণ নাৰায়ণ তুমতি করা কৃপায় করা